মুকলি আকাশৰ তলত বৰহাস্ৰী বুড়া গোহাঁই আৰু এতিয়াও কাৰাগৰত শিৱসাগৰৰ বালিপথৰৰ যুৱক বিতুপন চাংমাই একেটা দিনতে গ্ৰেপ্তাৰ হৈছিল বৰহাস্ৰী বুড়া গোহাঁই আৰু বিতুপন চাংমাই বৰহাস্ৰী মুক্ত হ'ল যদিও বৰ্তমানো কাৰাগৰতে আছে বিতুপন চাংমাই বৰহাস্ৰীৰ সমৰ্থনত ফেচবুকত পোষ্ট লিখাৰ বাবে গ্ৰেপ্তাৰ হৈছিল বিতুপন দুৰ্ভগীয়া পৰিয়ালটোৱে জামিনৰ বাবে গোটাব পৰা নাই পৰ্যাপ্ত ধন আৰু বিতুপনৰ মুক্তিৰ আহ্বান মুখ্যমন্ত্ৰী ডিজিপিক অনুৰোধ জনাইছে এতিয়া পৰিয়ালৰ লোকে যদি বিতুপনে ভুল কৰিছিল তাৰ বাবে ক্ষমা বিচাৰিছোঁ বিতুপন কাৰাগাৰত থকাৰ বাবে যথেষ্ট অসুবিধা হোৱা বুলি উল্লেখ কৰিছে পৰিয়ালৰ লোকে কাৰাগাৰত থকাৰ বাবেই চৰকাৰে পৰীক্ষাত বহিব পৰা নাই বিতুপনে তেওঁ সন্দৰ্ভত আমাৰ সাংবাদিক শংকৰজ্যোতি শইকীয়াৰ এক প্ৰতিবেদন আগবঢ়াইছোঁ রাষ্ট্রৰ বিপক্ষে কবিতা লিখি আরক্ষীর হাতত গ্রেপ্তার হওয়ায় বরখাস্রী বুড়াগোহাঁই ইতিমধ্যেই মুকলি আকাশৰ তললৈ ওলাই আহিছে কিন্তু বরখাস্রী বুড়াগোহাঁই গ্রেপ্তার হওয়ার পিছৰ দিনটোতে এজন যুবকক গ্রেপ্তার করা হয়েছিল আর সেই যুবকজন হল শিবসাগর জেলার আমগুৰি সমষ্টির চামুগুৰির জেহেঙিয়া বালিপথাৰ গাঁৱৰ বিতুপন চাংমাই আর বিতুপন চাংমাইকো গ্রেপ্তার করা হয়েছিল আলফাৰ সমৰ্থনত পুজ দিয়া বুলি আৰু আৰক্ষীয়ে সেই কথা জনাইছিল পৰিয়ালৰ লোকক আৰু বৰখাস্ৰী বুড়াগোহাঁই ইতিমধ্যে মুকলি আকাশৰ তললৈ ওলাই আহিলে যদিও সেই কিন্তু বিতুপন চাংমাই নামৰ যুৱকজন বিগত দুমাহ ধৰি কাৰাগাৰতে আবদ্ধ হৈ আছে আৰু যি খেতিয়ক তেওঁৰ পিতৃ বা যি দৰিদ্ৰ পৰিয়াল সেই দৰিদ্ৰ পৰিয়ালটো ইতিমধ্যে যি তেওঁৰ বেইল ল'ব লাগে সেই বেইলৰ বাবেও তেওঁলোকে ধন গোটাব পৰা নাই মোৰ সৈতে পিতৃ মাতৃ আছে তেখেতৰ মই তেখেতলোকৰ কাষলৈ আহিম মই মাতৃৰ ওচৰলৈ আহিছোঁ যে আপোনাৰ পুত্ৰকো বৰখাস্ৰী বুঢ়াগোহাঁইক যি কাৰণত গ্ৰেপ্তাৰ কৰা হৈছিল সেই কাৰণতে গ্ৰেপ্তাৰ হৈছিল কৰা হৈছিল বুলি আমগুৰি আৰক্ষীয়ে আপোনালোকক জনাইছিল তাৰপিছত কোনো ধৰণৰ যোগাযোগ নাই নেকি আজি পৰ্যন্ত কাৰাগাৰত কিয় আবদ্ধ হৈ থাকিবলগীয়া হৈছে আৰু কি ধৰণৰ কি কাৰণত আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰিছিল বুলি বৰ্তমানলৈকে আপোনালোকক জনাইছে হয় এই আমাৰ ল'ৰা 19 জুন তাৰিখে ঘৰৰ পৰা লৈ যোৱা হৈছিলে প্ৰশাসনৰ বিভাগে তাৰপিছতে আজি দুমাহেই হ'ল এই দুমাহলৈতো কাৰাবন্দী হৈ আছে মানে এইটোৱে গম পাইছোঁ যে ল'ৰাই মোবাইলত ফেচবুকত কিবা কমেণ্ট দিছিলে কিবা কৰিছিলে সেই খা বুলি আলফাল সমৰ্থন কৰিছিলে বুলি পোষ্ট দিছিলে বুলি আমি পিছত গম পাইছোঁ কিন্তু আগতে আমি একো নাজানিছিলোঁ যেতিয়ালৈকে আপোনালোকক গ্ৰেপ্তাৰ কৰাৰ সময়ত জনোৱা নাছিল নেকি যে সেই বিষয়লৈ আমাক একো অৱগত কৰা নাছিল মুঠতে ল'ৰা আৰু লৈ গৈছিলে উঠাই লৈ গৈছিলে আৰু এইটোৱে কৈছিলে যে আমাৰ তাক কথা দুটামান সুধিব লগা আছে তেনেকৈহে ঘৰত কৈ গ'ল যেতিয়া নিয়াৰ পিছতে দেউতাক থানালৈ যেতিয়া গ'ল কিছু সময় পিছতে তেতিয়া প্ৰশাসনৰ লোকে তেওঁক দেউতাকক ক'লে যে মোবাইলত ল'ৰাই কিবা কমেণ্ট কৰিছে তেতিয়া এইটো কাৰণতে অনা হ'ল তেতিয়া পিছত গম পালোঁ আৰু ঘৰত কিন্তু একো কোৱা নাছিলে কিন্তু সেই নিলে সেই 19 জুন তাৰিখেই যি নিলে কাৰাগত বন্দী হৈ আছে আৰু এতিয়ালৈকে আমাৰ ঘৰখনৰ অৱস্থা বহুত বেয়া হৈ গৈছে বহুত চিন্তাত আছোঁ আমি তাৰ ল'ৰাটোক এতিয়া উলিয়াবৰ কাৰণে ধৰি লওক একমাত্ৰ সন্তান ল'ৰা সন্তান এটাই সেইকাৰণে আমি বহুত চিন্তা কৰি আছোঁ তাতো উজ্জ্বল ভৱিষ্যত এটা আছে সেই ভৱিষ্যতলৈও আমি যাতে একো বাধা বিঘিনি নাহে তাৰ জীৱনলৈ সেইখিনিও যাতে মুকলি কৰি দিয়ে জামিনৰ বাবে আপোনালোকে ব্যৱস্থা লৈছিল নেকি জামিনলৈকে ব্যৱস্থা এতিয়ালৈকে কৰা নাই কাৰণ গম পালোঁ যেতিয়া প্ৰশাসনলৈকে থানাত ইয়াত ক'লে যে 3 মাহৰ পিছতহে আপোনালোকৰ ল'ৰা উকিল চিকিল ধৰিব পাৰিব ওলাই আহিব সেই তাকে লৈ পিনি আমি ভাবি থাকিলোঁ 3 মাহৰ পিছত নিশ্চয় ওলাই আহিব কিন্তু তাৰ আগত ওলাই এতিয়া দেখিছোঁ কিছুমান এতিয়া কালি পৰহি যিটো ইয়াত নিউজত দেখিছোঁ বৰখাস্ৰী বিষয়লৈ তেওঁতো 2 মাহৰ পিছতে জামিন পালে আমি তেনেকুৱা এটা কৰিবলৈও টকা পইচা বহুত পিছপৰি থকা মানুহ আমিতো তেনেকুৱা এখন জামিন কৰিব নোৱাৰোঁ গতিকেলৈ সেই 3 মাহলৈকে আমি ধৈৰ্য ধৰি আছোঁ দুখ কষ্টৰ মাজত কিন্তু এইখিনি সময়তো তেওঁ যথেষ্ট লোকচান হ'ব কাৰণ তেওঁ এজন শিক্ষিত যুৱক আৰু জানিব পাৰিছোঁ যে তেওঁ বহুকেইটা চৰকাৰী চাকৰিৰ বাবে তেওঁ ইতিমধ্যে পৰীক্ষাত অৱতীৰ্ণৰ বাবে ফৰ্ম ফিল আপো তেওঁ কৰি থৈছে সেইটো হয় তাৰ নিজৰ জীৱনৰ কাৰণে সি বহুত কষ্ট কৰিছিলে কিন্তু আমি এইবিলাক হয় বুলিতো নাজানো তেওঁ কিবা এটা কৰিম সদায় কয় মা মই কিবা এটা কৰোঁ সেইটোৱে সদায় কয় নাই চৰকাৰী চাকৰিত মই এপ্লাই কৰি আছোঁ মই চেষ্টা কৰি আছোঁ তেনেকৈ তাক গ্ৰেপ্তাৰ হোৱাৰ আগদিনাখনো অনলাইন কৰি গৈছে এতিয়া 4th গ্ৰেড নে 3rd গ্ৰেডৰ এইবিলাক হেৰি ওলাইছে এতিয়া নিউজত পাইছোঁ 21 আগষ্ট কেতিয়া ইণ্টাৰভিউ হ'ব বুলি গতিকে সিটো এতিয়া বন্দী হৈ গ'ল সিটো নাজানে এতিয়া কাৰাগৰৰ ভিতৰত লগ পাইছে গৈছে নেকি এবাৰেই মই গৈছোঁ দেউতাক কিন্তু গৈছে 3 বাৰমান কি কৈছে তেখেতে কি কৈছে তেখেতে সেইবিলাকৰ বিষয়লৈ একো কোৱা নাই কিন্তু কিতাপ বিচাৰি থাকে দেউতাকক বিচাৰিছে ককায়েক গৈছিলে এদিন বৰ্তাকৰ ককায়েক গৈছিলে আপোনালোকে কি আহ্বান জনাব
মই এইটোৱে আহ্বান জানাম মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ, এইটোৱে মোৰ কাটো আহ্বান যে আমাৰ ল'ৰা এই পঢ়া শুনা বা যিখিনি ইণ্টাৰভিউ চিণ্টাৰভিউ দিবলগীয়া তাৰ যোগ্যতা আছে সেইখিনি যাতে একো বাধা বিঘিনি নহয় তাক সম্পূৰ্ণৰূপে মুক্তি দিব লাগে, তাৰতো এটা সেইটো সদায় কৈ থাকে মা মই কিবা এটা কৰিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।